বিজেপির অমৃত কলহর কন্দল এতিয়াও শেষ হওয়া নাই। বিজেপির অমৃত কলহে এতিয়া দুটাক দলত সৃষ্টি করেছে কন্দলর। পূর্বে কংগ্রেসের কেগারিমান বিধায়কে অমৃত কলহ অনুষ্ঠানত ভাগ লৈছিল আর ইয়াকে লৈ কংগ্রেসের দুটা শিবিরত বিভক্ত হয়েছিল। একাংশ কংগ্রেসের শীর্ষ নেতৃত্বই অমৃত কলহত ভাগ লওয়া বিধায়কের বিরুদ্ধে দলীয় অনুশাসন ভঙ্গ করার অভিযোগত শাস্তিমূলক ব্যবস্থার বাবে ভূপেন বৰা আৰু প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙলৈ ইমেইল প্ৰেৰণ কৰিছিল। সেই ইয়াৰ পিছতেই জিতেন্দ্ৰ সিঙৰ ইমেইল প্ৰেৰণ কৰাৰ পিছতেই নতুন দিল্লীলৈ তলব কৰা হৈছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক। আৰু ভূপেন বৰা বৰ্তমানেও দিল্লীত বাহৰ পাতি আছে। সমান্তৰালভাৱে কংগ্ৰেছৰ এইকেইজন বিধায়কে অমৃত কলহত অংশগ্ৰহণ কৰাৰ বাবে সমালোচনাৰে থকা সৰকা কৰিছিল এআইডিএফ প্ৰধান বদরুদ্দিন আজমলে। বদরুদ্দিন আজমলে কৈছিলে যে কংগ্রেসের বিধায়ক সকল দুই নম্বরী, তেওঁলোকে বিজেপির এজেন্ট হয়ে কাম করেছে, দিনত তেওঁলোকে কংগ্রেস করে, নিশার ভাগত তেওঁলোকে গোপনে মুখ্যমন্ত্রীক লগ করে আর মুখ্যমন্ত্রীর লগত সু সম্পর্ক বজায় রাখিছে কংগ্রেস দলের একাংশ বিধায়ক তথা নেতাই। এই দাবি করেছিলেন বদরুদ্দিন আজমলে। কিন্তু অবশেষত ওলাল যে এআইইউডিএফ দলরও তিনিজনক বিধায়কে দলীয় অনুশাসন ভঙ্গ করে অমৃত কলহ যাত্রাত ভাগ লৈছিল। এই বিধায়ক কেজন হয়েছে মজিবুর রহমান, আমিনুল ইসলাম জ্যেষ্ঠ আর আমিনুল ইসলাম কনিষ্ঠ। তিনিজনক এআইইউডিএফর বিধায়কে বিজেপির অমৃত কলহ অনুষ্ঠানত ভাগ লৈছিল। আর এই কথা ওলার পিছত এতিয়া নীরবতা অবলম্বন করেছে এআইইউডিএফর প্রধান বদরুদ্দিন আজমলে। দেখা গৈছে যে কংগ্রেস দলের চারিজন বিধায়ক প্রথমতে ওলাইছিল, তার পরবর্তী সময় দেখা গেল কংগ্রেস দলের সর্বমুঠ দশজনক বিধায়কে অমৃত কলহ অভিযানত বা অমৃত কলহ অনুষ্ঠানত ভাগ লৈছিল। এটা কথা হয়েছে যদিহে দলীয় অনুশাসন ভঙ্গর অপরাধত কংগ্রেস দলের এই দশজন বিধায়কের বিরুদ্ধে বা ব্যবস্থা গ্রহণ করে অথবা নিলম্বন করে, তেনহলে কেজন বিধায়ক থাকিবগৈ কংগ্রেস দলত? কারণ কংগ্রেস দলের বিধায়কের সংখ্যা দশ মাইনাস হবগৈ আর দশজন বিধায়ক কংগ্রেসের পর নাইকা হওয়া মানে কংগ্রেসে বিরোধী দলের মর্যাদা থাকবে না থাকে সেয়াও প্রশ্ন উত্থাপন হয়েছে। কিন্তু কংগ্রেস দলে যেহেতু এতিয়ালেকে কোনো ধরনের ব্যবস্থা গ্রহণ করা নাই, প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই কৈছিল যে দলীয় অনুশাসন ভঙ্গ করার বিধায়কসকলের বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করা হব। কিন্তু এতিয়ালেকে কোনো ধরনের বিহিত ব্যবস্থা গ্রহণ করা নাই। গতি এআইডিএফে যে ধরনের সমালোচনার থকা সরকা করেছিল কংগ্রেস দলক, এতিয়া এআইডিএফতে ওলাইছে দুই নম্বরী তিনজন বিধায়ক, আমিনুল ইসলাম জ্যেষ্ঠ, আমিনুল ইসলাম কনিষ্ঠ আর মজিবুর রহমান। এই তিনজন এআইডিএফর বিধায়কে অমৃত কলহ অনুষ্ঠানত ভাগ লৈছিল। সেই কথা পোহরলে অহার পিছত এতিয়া মুখ খোলা নাই বদরুদ্দিন আজমলে, কেন কংগ্রেসের যেনেকে দুই নম্বরী বিধায়ক বলে কংগ্রেসক থকা সরকা করেছিল, এতিয়া তেওঁৰ দলতেই তিনিগৰাকী বিধায়ক ওলোৱাৰ পিছত বদরুদ্দিন আজমলে এআইডিএফৰ এই তিনিজন বিধায়কৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া ৰাইজে লক্ষ্য কৰিব, বা তেখেতৰ স্থিতি কেনে হ'ব, এআইডিএফ দলে এই তিনিগৰাকী বিধায়কক কেনেধৰণে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰে বা তেওঁলোকৰ ওপৰত কি শাস্তিমূলক বিধান গ্ৰহণ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব। ইফালে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ৰাজীৱ ভৱনত তলা লগাব লাগে, যদিহে কংগ্ৰেছ দলত বিজেপির এজেন্ট আছে তেনেহলে কংগ্রেসের রাজীব ভবনত তলা মারি দিব লাগে বলে মুখ্যমন্ত্রীও তীর্যক মন্তব্য করেছে। কেনো দহগৰাকী কৈ কংগ্রেস বিধায়ক ভাগ লৈছিল, দলের অনুশাসন ভঙ্গ করেছিল, ইতিপূর্বেই কোৱা হৈছিল যে কংগ্রেসের বিধায়কসকলক ইতিপূর্বেই কোৱা হৈছিল যে বিজেপির অমৃত কলহ অনুষ্ঠানত ভাগ লব নালাগে বা দলের তরফের পর তেনেকুৱা ধরনের একটা নির্দেশ আছিলে। কিন্তু সেই নির্দেশ অমান্য করে বহুকেইজন বিধায়কে তেওঁলোকে অমৃত কলহ অনুষ্ঠানত ভাগ লৈছিল। তাৰ পিছৰ পৰাই সৰব হৈছিল ৰাণা গোস্বামীৰ দৰে জ্যেষ্ঠ বিজেপি জ্যেষ্ঠ কংগ্ৰেছ নেতা। ৰাণা গোস্বামীৰ দৰে জ্যেষ্ঠ কংগ্ৰেছ নেতা সৰব হৈছিল আৰু জিতেন্দ্ৰ সিঙলৈ তত্ত্বাৱধায়ক, অসম প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙলৈ প্ৰেৰণ কৰিছিলে এখন ইমেইল। ইমেইলত সবিশেষ জনায় এই চাৰিজন বিধায়ক, প্ৰথম অৱস্থাত নাম ওলাইছিল ৰেকিবুদ্দিন আহমেদ, ভাস্কৰ বৰুৱা, আব্দুল বাতেন খন্দকাৰ আৰু তাৰপিছত লাহে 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 এজন এজনকৈ বহুতৰে নাম ওলাবলৈ ল'লে। প্ৰথম অৱস্থাত এইকেইজন বিধায়কৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে ইমেইল প্ৰেৰণ কৰিছিল। সমান্তৰালভাৱে ফোনযোগে জনাইছিল ভূপেন বৰাক যে এইকেইজন বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে। কিন্তু লাহে লাহে যেতিয়া তালিকাখন দীঘলীয়া হ'ল
দীঘলীয়া হওয়ার পিছতে এতিয়া কংগ্রেস দলে এই সকল বিধায়কৰ ওপৰত বিশেষকৈ শীর্ষ নেতৃত্বই ভূপেন বৰা প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা বা তত্ত্বাবধায়ক জিতেন্দ্ৰ সিঙে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব কাৰণ একাংশ কংগ্ৰেছ দলৰ একাংশ নেতা পালি নেতাই বিদ্ৰোহ আৰম্ভ কৰিছে বিজেপিৰ অমৃত কলহ যাত্ৰাত ভাগ লোৱা একাংশ বিধায়কৰ বিৰুদ্ধে আৰু দলত দুটা ভাগত বিভক্ত হৈছে কি কাৰণত প্ৰদেশ কংগ্ৰেছৰ সভাপতি বা শীৰ্ষ নেতৃত্বই এইকেইজন বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা নাই তাক লৈ ৰহস্যৰ সৃষ্টি হৈছে আৰু লাহে লাহে কংগ্ৰেছত বিদ্ৰোহৰ উকমুকনি ঘটিছে আৰু এটা পন্থাই বিচাৰিছে এটা পক্ষৰ বিচাৰিছে যে যিসকলে ভাগ লৈছে তেওঁলোকক নিলম্বন কৰিব লাগে সঁচাকৈ যদি দহজনকৈ বিধায়কক নিলম্বন কৰা হয় কংগ্ৰেছ দলৰ পৰা তেনেহ'লে কংগ্ৰেছ দলত বিধায়কৰ সংখ্যা তেনেই তাকৰ হ'বগৈ আৰু একেদৰে যদি এ আই ডি এফে এই তিনিগৰাকী বিধায়কৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰে তেনেহ'লে এ আই ডি এফৰো বিধায়কৰ সংখ্যা হ্ৰাস পাব কিন্তু কথাটো হৈছে যে এ আই ডি এফে এই সম্পৰ্কত কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই আৰু বদৰুদ্দিন আজমলে কংগ্ৰেছক দুই নম্বৰী বিধায়ক আছে বুলি কোৱাৰ পিছতে যেতিয়া এ আই ডি এফৰ বিধায়ক ওলাল পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীয়ে দিলে এটা তীৰ্যক মন্তব্য ৰাজীৱ ভৱন বন্ধ কৰি দিবলৈ দিছে বা ৰাজীৱ ভৱনত যদি বিজেপিৰ এজেণ্ট আছে কংগ্ৰেছী ৰূপে আছে তেনেহ'লে ৰাজীৱ ভৱনটো বন্ধ কৰি ৰখাই ভাল বুলি কৈছে গতিকে এতিয়া কথাটো হৈছে কংগ্ৰেছে কি ব্যৱস্থা গ্ৰহণ কৰিব দহজন তেওঁলোকৰ বিধায়কৰ বিৰুদ্ধে আৰু এ আই ডি এফে যেনেধৰণে কংগ্ৰেছক সমালোচনা কৰিছিলে এ আই ডি এফে কি ব্যৱস্থা গ্ৰহণ কৰিব এই তিনিজন বিধায়কৰ বিৰুদ্ধে হয়তো আৰু বহু বিধায়ক ওলাব পাৰে এ আই ডি এফ দলত যিসকলে অমৃত কলহত ভাগ লৈছিলে আৰু সেইসকলৰ বিৰুদ্ধে কংগ্ৰেছ আৰু এ আই ডি এফ দলে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু ইতিপূৰ্বে কংগ্ৰেছৰ জিলা পৰ্যায়ৰ একাংশ নেতা পালি নেতা আৰু একাংশ বিধায়ক আৰু একাংশ শীৰ্ষ পৰ্যায়ৰ নেতাই ভূপেন বৰালৈ পত্ৰ লিখি জনাইছিলে যে এইকেইজনৰ বিৰুদ্ধে ব্যৱস্থা লওক শীঘ্ৰে নহ'লে বহুকেইখন জিলা সভাপতিয়ে বহুকেইখন জিলাৰ কংগ্ৰেছৰ সভাপতিয়ে পদত্যাগ কৰিব বুলি তেওঁলোকে হুংকাৰ দিছিলে আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী আছে তেওঁলোকে এটা সময় নিৰ্ধাৰণ কৰিছিল যে ন তাৰিখৰ ভিতৰত যদি ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে পদত্যাগ কৰিব আৰু সমূহীয়াভাৱে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়ালৈ এতিয়া কথাটো হৈছে ন তাৰিখলৈ মাত্ৰ কেইটামান ঘণ্টা বাকী আছে এই মুহূৰ্তত কি ব্যৱস্থা গ্ৰহণ কৰে এই কেইটামান ঘণ্টাৰ ভিতৰত প্ৰদেশ কংগ্ৰেছে বা কেনেধৰণৰ স্থিতি গ্ৰহণ কৰে এই বিধায়কসকলৰ বিৰুদ্ধে যিহেতু বিধায়কৰ সংখ্যা তালিকাত বাঢ়ি বাঢ়ি গৈ আছে হয়তো কংগ্ৰেছৰো আৰু বিধায়ক ওলাব পাৰে অমৃত কল অনুষ্ঠানত ভাগ লোৱা গতিকে পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে এ আই ইউ ডি এফ বা কংগ্ৰেছ দলে সেয়া আমি পৰৱৰ্তী সময়ত লক্ষ্য ৰাখিব লাগিব